মুকলিৰ গুইমাৰাত উপস্থিত আছো আৰু এই বিস্তীৰ্ণ অঞ্চল সম্পূৰ্ণৰূপে বানৰ কবলত। ইতিমধ্যে 21 লাখ লোক এবাৰ বানত আক্ৰান্ত হৈছে অসমত আৰু 52 জনলৈ মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে। আনহাতে আমি দেখিছো যে আপোনালোকৰ এই সম্পূৰ্ণ অঞ্চল পানীত বানপানীত প্লাবিত হৈ পৰিছে, গতিকে কেনেধৰণৰ সমস্যা আমি দেখিছো যে এতিয়াও বহু মানুহ শিবিৰত আছে। উপযুক্ত যিবোৰ তেওঁলোকৰ সাহাৰ্য তেওঁ আপোনালোকে পাইছে অসুবিধাৰ মাজেৰে ইয়াত যাতায়াত কৰিবলগীয়া হৈছে। যিহেতু স্কুল কলেজ নামঘৰ প্ৰতিষ্ঠান সকলোবোৰ বন্ধ ৰাখিবলগীয়া হৈছে, বানপানীত আক্ৰান্ত হৈছে সমগ্ৰ ৰাইজ, গতিকে এতিয়াও বৰষুণ দিয়ে আছে। আমি দেখুৱাইছো আপোনালোকক যে এতিয়াও পৰিস্থিতি কিন্তু একেই আছে, যদিও বা বান পৰিস্থিতি কিছু ধৰণৰ কিছু উন্নত হৈছে, কিন্তু যিহেতু বৰষুণ হৈ আছে, কালিও আমি দেখিছো যে গোটেই ৰাতিটো ইয়াত বৰষুণ গুৱাহাটীতো বৰষুণ দিছে, সেইবাবে বিভিন্নজনে মৃত্যুমুখত পৰিবলগীয়া মৃত্যুৰ বাতৰিও আমি পাইছো। গতিকে মৃত্যুৰ যি সংখ্যা সেয়া বাঢ়িহে গৈ আছে, আক্ৰান্তৰ সংখ্যা বাঢ়ি গৈ আছে। আমি চেষ্টা কৰিছোঁ আপোনালোকক ইয়াৰ পৰা যিসমূহ দৃশ্য সেইসমূহ দেখুৱাবৰ বাবে, আৰু ইয়াত দেখিবলৈ পোৱা গৈছে সমগ্ৰ অঞ্চল বানত প্লাবিত হৈছে আৰু হাজাৰ হাজাৰ লোক বহুত বেছি হাৰাশাস্তি তেওঁলোকে ভুগিবলগীয়া হৈছে।